যোৰহাটৰ ৰাজহ বিভাগৰ বিষয়াৰ মইমতালি অৱসানৰ দিশে। প্ৰতিদিন টাইমৰ বাতৰিৰ পাছতেই তৎপৰ আয়ুক্ত জয় শিৱানী। উকিল সন্থাই সন্মুখীন হোৱা সমস্যাৰ বুজ ল'লে আয়ুক্তগৰাকীয়ে। যোৰহাট ৰাজহ চক্ৰ বিভাগৰ বিষয়াৰ চূড়ান্ত মইমতালি সন্দৰ্ভত সোমবাৰে প্ৰতিদিন টাইমত সম্প্ৰচাৰ হৈছিল বাতৰি। কাৰণ চৰকাৰী ধন লৈ যোৰহাটৰ ৰাইজৰ অভাৱ অভিযোগৰ প্ৰতি ৰাজহ বিভাগৰ বিষয়াই কাণসাৰ নিদিয়াৰ অভিযোগ উত্থাপন হৈছিল। এই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰৰ পাছতেই তীব্ৰ জোকাৰণি ৰাজহ বিভাগ আৰু পূব পশ্চিম ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ত। ইমানেই নহয়, উত্থাপিত অভিযোগ আৰু সমস্যাৰ বুজ ল'বলৈ উকিল সন্থাৰ লগত মত বিনিময় কৰিলে আয়ুক্তগৰাকীয়ে। লগতে আয়ুক্ত জয় শিৱানীৰ আশ্বাস, এতিয়াৰে পৰা নিৰ্ধাৰিত সময়ত সমাধান হ'ব ৰাইজৰ সমস্যা। যিটো আপুনি ৰেভেনিউ ইছ্যুজ কৈ আছে, এতিয়া গভৰ্মেণ্ট ইজ ৱৰ্কিং কণ্টিনিউছলি টুৱৰ্ডছ যিটো ডিজিটেল চাৰ্ভিছৰ ডিজিটেলাইজেশ্যন কৰাৰ কাৰণে কণ্টিনিউছলি কাম কৰি আছে। এতিয়া আমি উইল ইনচিয়'ৰ যাতে আমি ৰেভেনিউ মেটাৰ্ছ যিমান আছে আমি ফ্ৰিকুৱেণ্টলি ৰিভিউ কৰিম, ইনচিয়'ৰ কৰিম যাতে যিমানখিনি পাব্লিক চাৰ্ভিচেছ আছে সেইটো চব ট্ৰান্সপেৰেণ্টলি আৰু স্মুথলি পাব্লিকক ডেলিভাৰ কৰা হয় আৰু যিটো তাত নিৰ্ধাৰিত ডেডলাইন টাইমলাইন থাকে সেই টাইমলাইনৰ ভিতৰতে গোটেইখিনি চাৰ্ভিচেছ ডেলিভাৰ কৰা হয়। ইয়াৰ সমান্তৰালকৈ যোৰহাটবাসী তথা উকিল সন্থাই দীৰ্ঘদিনৰ পৰা সন্মুখীন হৈ অহা সমস্যা সমাধানৰ বাবে আয়ুক্তই নিয়মিত পৰিদৰ্শন কৰিব ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ো। এইটো ৰেগুলাৰলি আমি ৰিভিউ কৰি আছোঁ, যিমানখিনি পেণ্ডেঞ্চি আছে আমি উই আৰ ডিছপ'জিং, তাত যিটো টাইমলাইন আছে এন অ' চি, যেনেকৈ এন অ' চি আমি পাতোঁ 30 ডেজৰ ভিতৰত এন অ' চি হ'ব লাগে, তো এইটো ৰেগুলাৰ বেচিছত আমি ৰিভিউ কৰি আছোঁ। মই গোটেই যিমানখিনি আমাৰ চাৰ্কল আছে চব চাৰ্কল ভিজিটো কৰি আছোঁ, ফ্ৰিকুৱেণ্টলি আমি চাৰ্কল অফিচাৰ্ছ নিজে ভিজিট কৰি থাকিম আৰু এনচিয়'ৰ কৰিম যাতে যিমানখিনি চাৰ্ভিচেছ পাব্লিকক দিব লাগে কমপ্লিটলি ডিজিটেল মেনাৰত উইদিন টাইমলাইন দিয়া হয়। ইয়াৰ সমান্তৰালকৈ জনতাৰ সুবিধাৰ বাবে সজাগতা অনুষ্ঠান আয়োজন কৰাৰো পৰিকল্পনা। যদি এটা আমি অৱেৰনেছৰ কাৰণে কিছু হেৰিও ৰিলিজ কৰিম যে কোনটো চাৰ্ভিচৰ কাৰণে কি কি ডকুমেণ্টছৰ দৰকাৰ আছে, চ' দেট পাব্লিকে গম পায় যে কি কি ডকুমেণ্টছ মিনিমাম এটা এচেঞ্চিয়েল ডকুমেণ্ট আছে যিটো চাৰ্ভিচেছৰ কাৰণে দিব লাগে, এণ্ড অল ইফ অল দ'জ ডকুমেণ্টছ আৰ দেয়াৰ এপ্লিকেশ্যন ইজ কমপ্লিট। যোৰহাটত নতুনকৈ দায়িত্ব লোৱা আয়ুক্তগৰাকীৰ তৎপৰতা তথা প্ৰতিদিন টাইমৰ ভূমিকাক শলাগ ল'লে যোৰহাট উকিল সন্থাই। সেইটো আপুনি খুব ধুনীয়া বাৰু এটা প্ৰেক্টিকেল কথা কৈছে, যদিও আমি প্ৰতিবাদ কৰিলোঁ, আলোচনা কৰিলোঁ, তাৰপিছত কিন্তু আমাৰ চাৰ্কল অফিচাৰ গড়ৰ মানে খৰ্গৰ দ্বাৰা অলৰচ হ'ল, কোনো সমস্যাৰ সমাধান নহ'ল। কিন্তু মৰ্ণিং শ্বুজ দ্য ডেইজ বুলি এটা কথা আছে ইংৰাজীত, জিমলা বাহেত উপাতত আছিল, বৰ্তমানৰ কিন্তু আয়ুক্তগৰাকীক পজিটিভ পাইছোঁ এইবাবে, এই কথাটো ক'ব লাগে নে নালাগে নাজানো, এই কথাটো মোক অধিবক্তাসকলে কৈছে, তেখেতে কিন্তু নিজে গৈ চাৰ্কল অফিচত মণ্ডলৰ টেবুলত বহি সমস্যাৰ বুজ লৈছে। আমি ভাবিছোঁ যে আগন্তুক অন্তত 15 দিন এমাহৰ ভিতৰত ইয়াৰ এটা পিকচাৰ হ'ব। পুনৰ এনে সমস্যাসমূহ আগত লৈ উকিল সন্থাৰ সৈতে আলোচনাত বহাৰ প্ৰতিশ্ৰুতিও প্ৰদান কৰিলে আয়ুক্তগৰাকীয়ে। এতিয়া কথা হ'ল ৰাইজৰ টকাৰে দৰমহা লৈ নিকপ কপীয়া হোৱা চৰকাৰী বিষয়াক আয়ুক্তগৰাকীয়ে নিয়ন্ত্ৰণ কৰিব পাৰে নে নোৱাৰে, সেয়া সময়ে ক'ব। কিন্তু প্ৰতিদিন টাইমৰ দৃষ্টি এই বিষয়ৰ ওপৰত সদায়ে নিবদ্ধ থাকিব। যোৰহাটৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট পৰাগৰ সহযোগত পৰমানন্দ বৰাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।